নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, কুইক ষ্টাডি টেক চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ফিফা ৱৰ্ল্ড কাপৰ পৰা কেইটামান জিকে কুৱেশ্যনৰ বিষয়ে আমি জানিম, যিবিলাক আপোনালোকৰ এডিআৰই হওক বা আন বিভিন্ন কম্পিটিটিভ এক্সামৰ কাৰণে বহুত হেল্পফুল হ'ব। তো প্ৰথম কুৱেশ্যনটো আছে, ফিফা বিশ্বকাপ প্ৰথমবাৰৰ বাবে কেতিয়া অনুষ্ঠিত কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1930 চনত। 2 নম্বৰ প্ৰশ্ন, প্ৰথম ফিফা বিশ্বকাপ কোনখন দেশত অনুষ্ঠিত কৰা হৈছিল? শুদ্ধ উত্তৰটো হৈছে উৰুগুৱে। 3 নম্বৰ প্ৰশ্নটো, ফিফা বিশ্বকাপৰ আয়োজন কিমান বছৰৰ মূৰে মূৰে হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 4 বছৰৰ মূৰে মূৰে হয়। 4 নম্বৰ প্ৰশ্ন, ফিফা বিশ্বকাপত সৰ্বাধিক খিতাপ জয় কৰা দেশখন কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ব্ৰাজিল। 5 নম্বৰ প্ৰশ্ন, ব্ৰাজিলে কিমানবাৰ ফিফা ৱৰ্ল্ড কাপ জিকিছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 5 বাৰ। 2022 ফিফা ৱৰ্ল্ড কাপ কোনখন দেশে জিকিবলৈ সক্ষম হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আৰ্জেণ্টিনা। 7 নম্বৰ প্ৰশ্ন, ফিফা বিশ্বকাপৰ আয়োজক দেশ কোনখন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাটাৰ। ফিফাৰ পূৰ্ণৰূপ কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, ফেডাৰেশ্যন ইণ্টাৰনেশ্যনেল ডি ফুটবল এছ'চিয়েশ্যন। 9 নম্বৰ প্ৰশ্ন, বিশ্বকাপত প্ৰথমবাৰৰ বাবে ভিডিঅ' এছিষ্টেণ্ট ৰেফাৰী ব্যৱহাৰ কেতিয়া কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 2018 চনত। 10 নম্বৰ প্ৰশ্ন, 2018 চনৰ ফিফা বিশ্বকাপ কোনখন দেশে জিকিছিল? ইয়াৰ শুদ্ধ উত্তৰ ফ্ৰান্স। 11 নম্বৰ প্ৰশ্ন, 2018 বিশ্বকাপৰ আয়োজক দেশ কোনখন আছিল? ইয়াৰ শুদ্ধ উত্তৰ ৰাছিয়া। 12 নম্বৰ প্ৰশ্ন, বিশ্বকাপত গল্ডেন বুট কিহৰ বাবে দিয়া হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, সৰ্বাধিক গ'ল এটা। 13 নম্বৰ প্ৰশ্ন, বিশ্বকাপত গল্ডেন গ্লোভ কিহৰ বাবে দিয়া হয়? ইয়াৰ শুদ্ধ উত্তৰ শ্ৰেষ্ঠ গোলকিপাৰ। 14 নম্বৰ প্ৰশ্ন, 2014 চনৰ ফিফা বিশ্বকাপ কোনখন দেশে জিকিবলৈ সক্ষম হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ জাৰ্মানী। 15 নম্বৰ প্ৰশ্ন, 2014 বিশ্বকাপৰ আয়োজক দেশ কোনখন আছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, ব্ৰাজিল। আৰু এনেদৰে মই জিকেৰ কুৱেশ্যনসমূহ আপোনালোকৰ মাজলৈ আনিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে মোক ছাপোৰ্ট কৰক, ভিডিঅ'বিলাক লাইক কৰক, চেনেলটোলৈ যদি প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।